আমি দুজন লাগি পেলে আমি খেতিখান কৰিছোঁ। কেই বিঘা কৰিছা? এতিয়া সদ্যহতে ছয় কোঠা মাটি কৰিছোঁ বগৰী খেতি। কিমান জোপা আছে? আমাৰ এতিয়া 160 জোপা আছে। উৎপাদন কেনে? উৎপাদন ভালে, বেয়া নহয় ইমান বিশেষ। ক'ত কিমানকৈ বিক্ৰী কৰি আছা? আমি এতিয়া বৰমা নিছোঁ, নলবাৰী নিছোঁ, এনেকুৱা বিভিন্ন ঠাইত আমি বেছি আছোঁ। বৰিমখা নিছোঁ, বৰবৰী নিছোঁ, মুছলপুৰ নিছোঁ, বিভিন্ন বজাৰ যাই আছোঁ আমি। 80 টকা আৰু 60 টকা দামত বেচি আছোঁ। এই খেতিখিনি কৰোঁতে কিমান খৰচ হৈছে? খৰচ হৈছে মেক্সিমাম 40-50 হাজাৰ টকা হৈছে। ইয়াৰ পৰা কিমান আশা কৰিছা তোমাৰ? আমি পাম 1.5-2 লাখ টকা পাম। কি কি জাতৰ আছে ইয়াতে? এতিয়া আমাৰ দুটা জাত আহিছে, এটা গোল্ড সুন্দৰী, এটা আৰু এই গোৱাইটা বগৰী বুলি কয়, এইটো অলপ জুঙুলা জুঙুলা, আমি ইমান দাম নাজানো তাৰ। ভৱিষ্যতে আকৌ বেলেগ জাতৰ আৰু? অঁ, আমি ভাবিছোঁ এইটো বেলেগ আমি জাত বদলাম এইবাৰ, এইটো ইমান ঠিক লগা নাই। এতিয়া আমি কি কয় এইটো বেলেগ জাত আছিল আপেল কালাৰৰ, এইটো আমি ব্যৱহাৰ কৰিম বুলি ভাবিছোঁ। কৃষি বিভাগৰ পৰা কিবা সহায় সাহায্য পাইছা নেকি? নাই নাই নাই, আমি পোৱা নাই। সম্পূৰ্ণ নিজাববীয়াকৈ? নিজাববীয়াকৈ।